নমস্কাৰ মই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটা নতুন ভিডিঅ'লৈ মই আজিৰ ভিডিঅ'টোত লৈ আহিছো কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ এই প্ৰশ্নোত্তৰ কেইটা আপোনালোকৰ আগন্তুক DHS এক্সামৰ ষ্টাফ নাৰ্ছ ফাৰ্মাচিষ্ট পোষ্টৰ বাবে অতিকৈ সহায়ক হ'ব গতিকে পলম নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰো ফাৰ্ষ্ট কোৱেশ্চনটো হৈছে ফৰ এডুকেশ্যন অফ measles immunization coverage should be at least option A 80%, option B 85%, option C 96%, option D 100%. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন বি অপচন বি দি আছে 85%. ফৰ এডুকেশ্যন অফ measles immunization coverage should be at least 85%. অপচন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে period of maximum infectivity in mumps is during option A incubation period, option B onset of swelling, option C after swelling appears, option D prodromal period. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন A অপচন এ দি আছে incubation period. Period of maximum infectivity in mumps is during incubation period. অপচন এটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে major epidemics of influenza A occur at intervals of option A 1 year, option B 2 to 3 years, option C 10 to 15 years, option D 20 to 25 years. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন বি অপচন বি দি আসলে 2 to 3 years. Major epidemics of influenza A occur at intervals of 2 to 3 years. অপচন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য মোষ্ট কমন চ'ৰ্চ অফ ইনফেকশ্যন ফৰ ডিপথেৰিয়া ইজ এ অপচন এ কেছ অপচন বি সাব ক্লিনিকেল কেছ অপচন চি কেৰিয়াৰ অপচন ডি অল অফ দ্য এবোভ এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন ডি অপচন ডি দি আছে অল অফ দ্য এবোভ কেছ সাব ক্লিনিকেল কেছ কেৰিয়াৰ দ্য মোষ্ট কমন চ'ৰ্চ অফ infection for diphtheria is a case, subclinical case, carrier. All of the above. Next question to hoise sick test is done in option A meningitis, option B diphtheria, option C pertussis, option D poliomyelitis. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন এ অপচন এ দি আছে meningitis. Sick test is done in meningitis. Option এটো হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে adjuvant present in DPT vaccine is option A aluminum phosphate, option B aluminum hydroxide, option C zinc phosphate, option D magnesium phosphate. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন C অপচন C দি আছে zinc phosphate. Adjuvant present in DPT vaccine is zinc phosphate. Option C2 হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে recommended site of administration of DPT in infants is option A gluteal, option B deltoid, option C lateral aspect of thigh, option D forearm. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন C অপচন C দি আছে lateral aspect of thigh. Recommended site of administration of DPT in infants is lateral aspect of thigh. Option C2 হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে the most severe complications following DPT are due to option A diphtheria, option B pertussis, option C tetanus, option D adjuvant. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন ডি অপচন ডি দি আছে adjuvant. The most severe complications DPT are due to adjuvant. Option D2 হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে the vaccine usually given to pilgrims to the Middle East is option A DPT, option B influenza, option C yellow fever, option D meningitis. এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হৈছে অপচন C অপচন C দি আছে yellow fever. The vaccine usually given to pilgrims to the Middle East is yellow fever. Option
সিটো হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে বেষ্ট ইনডেক্স টু এষ্টিমেট কেছ লোড অফ TB ইন এ কমিউনিটি ইজ অপশ্যন এ ইনচিডেন্স অফ ইনফেকশ্যন অপশ্যন বি প্ৰিভেলেঞ্চ অফ ইনফেকশ্যন অপশ্যন চি ইনচিডেন্স অফ ডিজিজ অপশ্যন ডি প্ৰিভেলেঞ্চ অফ ডিজিজ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি দি আছে ইনচিডেন্স অফ ডিজিজ বেষ্ট ইনডেক্স টু এষ্টিমেট কেছ লোড অফ TB ইন এ কমিউনিটি ইজ ইনচিডেন্স অফ ডিজিজ অপশ্যন চিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে প্ৰিভেলেঞ্চ অফ TB ইনফেকশ্যন ইন এ কমিউনিটি ইজ এষ্টিমেটেড বাই অপশ্যন এ tuberculin টেষ্ট অপশ্যন বি স্পেটাম মাইক্ৰস্কপি অপশ্যন চি কালচাৰ অপশ্যন ডি চেষ্ট এক্সৰে 12 এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এ দি আছে tuberculin test prevalence of TB infection in a community is estimated by tuberculin test option এটো হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে the amount of PPD used in mantoux test in India is option A 1 TU option B 5 TU option C 25 TU option D 250 TU 13 এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এ দি আছে 1 TU the amount of PPD used in mantoux test in India is 1 TU অপশ্যন এটোই হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে ৰিজাল্ট অফ mantoux test is read after option A 6 hours option B 24 hours option C 48 hours option D 72 hours এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি দি আছে 48 hours result of mantoux test is read after 48 hours অপশ্যন চিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে প্ৰেজেণ্ট ডে BCG ভেকচিন ইজ ছাপ্লাইড এজ অপশ্যন এ লিকুইড ভেকচিন অপশ্যন বি ফ্ৰিজ ড্ৰাইড ভেকচিন অপশ্যন চি বোথ অপশ্যন ডি নান অফ দ্য এবভ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে ফ্ৰিজ ড্ৰাইড ভেকচিন প্ৰেজেণ্ট ডে BCG ভেকচিন ইজ ছাপ্লাইড এজ ফ্ৰিজ ড্ৰাইড ভেকচিন অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য ডিলুৱেণ্ট ইউজড ফৰ ৰিকনষ্টিটিউটিং BCG ভেকচিন ইজ অপশ্যন এ নৰ্মেল চেলাইন অপশ্যন বি ডিষ্টিল ৱাটাৰ অপশ্যন চি ডেক্সট্ৰছ অপশ্যন ডি নান অফ দ্য এবভ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ দি আছে নৰ্মেল চেলাইন দ্য ডিলুৱেণ্ট ইউজড ফৰ ৰিকনষ্টিটিউটিং BCG ভেকচিন ইজ নৰ্মেল চেলাইন অপশ্যন এটো হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে ৰিকনষ্টিটিউটেড BCG ভেকচিন শুড বি ইউজড উইথ ইন অপশ্যন এ 3 hours অপশ্যন বি 6 hours অপশ্যন চি 18 hours অপশ্যন ডি 24 hours এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে 6 hours reconstituted BCG vaccine should be used within 6 hours option B to হ'ব ইয়াত শুদ্ধ উত্তৰ next question to হৈছে the age for BCG vaccination is recommended at option A birth or at 6th week option B only 6th week option C 6 to 8 weeks option D within 1 year এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন A option A দি আছে birth or at 6th week the age for BCG vaccination is recommended at birth or at 6th week option এটো হ'ব ইয়াত শুদ্ধ উত্তৰ next question to হৈছে at village level sputum for AFB collected and fixed by option A Anganwadi worker option B village health guide option C health worker male option D health worker female এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এ দি আছে অংগনৱাড়ী ৱৰ্কাৰ এট ভিলেজ লেভেল স্পেটাম ফৰ AFB কালেক্টেড এণ্ড ফিক্সড বাই অংগনৱাড়ী ৱৰ্কাৰ অপশ্যন এটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে চ'ৰ্চ অফ মষ্ট পলিঅ' ইনফেকশ্যনছ আৰ
অপশ্যন এ ক্লিনিক্যাল কেसेस অপশ্যন বি সাবক্লিনিক্যাল কেसेस অপশ্যন সি কেৰিয়াৰ অপশ্যন ডি বোথ বি এণ্ড চি এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি দি আছে কেৰিয়াৰ সোৰ্স অফ মোষ্ট পলিঅ ইনফেকশনছ আৰ কেৰিয়াৰ অপশ্যন চি টো হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে ৰিস্ক ফেক্টৰ্ছ ফৰ ডেভেলপমেণ্ট অফ পেৰালাইটিক পলিঅ ইনক্লুড অপশ্যন এ 1/m injections অপশ্যন বি টনচিলেক্টনমি অপশ্যন চি ডিপিটি অপশ্যন ডি অল অফ দ্য এবভ এই কুৱেশ্যনটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আপোনালোকে অনুগ্ৰহ কৰি এই কুৱেশ্যনটোৰ এনচাৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যদিহে মোৰ এই ভিডিঅ'ৰ কুৱেশ্যনখিনিৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'সমূহ লাইক কৰিব শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ' মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ